নমস্কাৰ সকলোকে স্বাগতম জনাইছো যেহেতু অসম পুলিচৰ নতুনকৈ ওলোৱা ABUB কনষ্টেবলৰ লগতে SI আৰু কমান্ডো পোষ্টৰ কাৰণে অনলাইন এপ্লাই চলি আছে আৰু এই অনলাইন এপ্লাই আপোনালোকে নিজৰ মোবাইলতে কেনেকৈ কৰিব সেই গোটেইখিনি প্ৰচেছ মই আপোনালোকক এই ভিডিঅ'টোত দেখুৱাই দিম মাত্ৰ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰলৈ আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে বেল ঘণ্টিটো প্ৰেছ কৰি অল অপচন ক্লিক কৰি ৰাখিব আৰু এইটো হৈছে আমাৰ অসম আৰক্ষী নিযুক্তি বৰ্ডৰ অফিচিয়েল ৱেবছাইট যেতিয়া আপোনালোকে নিজৰ মোবাইলত অনলাইন এপ্লাই কৰিব তাৰ কাৰণে আপোনালোকে ইউজ কৰিব ক্ৰোম ব্ৰাউজাৰটো ইউজ কৰিব আৰু তাত আপোনালোকে সাৰ্চ কৰি দিব slp.rbasam.in তাৰ পিছত এনেকুৱা আপোনালোকে পেজ দেখা পাব আৰু তাৰ তলত যেটো আপোনালোকে অপচন দেখা পাইছে অনলাইন এপ্লিকেশন পোৰ্টেল ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপোনালোকে নেক্সট এখন এই পেজখন দেখাৰ পিছত আপোনালোকে 3 ডট অপচনত গৈ কিনে এটো ডেস্কটপ সাইট কৰি ল'ব তেতিয়া আপোনালোকৰ সুবিধা হ'ব কাৰণ স্ক্ৰিনখন কম্পিউটাৰৰ নিচিনা হৈ যাব আৰু ইয়াতে কিছুমান ইনষ্ট্ৰাকচন দিয়া হৈছে যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেচনটো কৰিব মানে প্ৰথমে আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব তাৰ পিছতহে আপোনালোকে এপ্লাই কৰিব পাৰে আৰু ৰেজিষ্টাৰ কৰাৰ সময়ত যেটো আপোনালোকে ফোন নাম্বাৰ দিব সেই ফোন নাম্বাৰটো আপোনালোকে নিযুক্তি শেষ নোহোৱালৈকে আপোনালোকে সেই নাম্বাৰটো চেঞ্জ নকৰিব আৰু নেক্সট ইয়াতে দিয়া হৈছে যেটো আপোনালোকৰ প্ৰাৰ্থীসকলে সফল পঞ্জীয়নৰ পিছত অসম আৰক্ষী নিযুক্তি আইডি লাভ কৰিব আৰু যেটো আইডি আপোনালোকে লাভ কৰিব সেই আইডিটোৰ জৰিয়তে আপোনালোকে তিনিওটা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব মানে এটা আইডি দিয়া হ'ব এই এটা আইডিৰে আপোনালোকে যিকোনো পোষ্টৰ কাৰণে আপোনালোকে আবেদন জনাব পাৰে যদিহে আপোনালোকৰ কোৱালিফিকেশনখিনি মিলে আৰু নেক্সট ইম্পৰ্টেন্ট আপডেট হৈছে প্ৰাৰ্থীসকলে আবেদন পৰ্টেলত তেওঁলোকৰ প্ৰফাইল পঞ্জীয়ন কৰিব আৰু ভৱিষ্যত সকলো বিজ্ঞাপনৰ বাবে এবাৰ এটা একক নিযুক্তি আইডি সৃষ্টি কৰিব লাগিব অৱশ্যে একাধিক নিযুক্তি আইডি সৃষ্টি কৰা প্ৰাৰ্থীৰ প্ৰাৰ্থিত্ব বাতিল কৰা হ'ব যদিহে আপোনালোকে এবাৰ ৰেজিষ্টাৰ কমপ্লিট কৰিছে তাৰ পিছত আকৌ আপোনালোকে বেলেগ এটা নাম্বাৰ দি ৰেজিষ্টাৰ কৰে তেতিয়াহলে আপোনালোকৰ সেই এপ্লিকেশনটো যেটো আপোনালোকৰ এপ্লিকেশন ফৰ্ম থাকিব দুটাই আপোনালোকৰ ৰিজেক্ট কৰা হ'ব পিছত আপোনালোকে ইন্টাৰভিউ দিবই নাপাব তাৰ কাৰণে জনাই দিছো এইখিনি যিখিনি কৰে ভাল ধৰণে কৰিব ভাবি চিন্তি কৰিব আৰু ইয়াতে এটা মেইন পোষ্টটো হৈছে যে এপ্লাই অনলাইন ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত নেক্সট এখন পেজ খোল খাব আৰু ইয়াতে আপোনালোকে দুটা অপচন দেখা পাব লগইন এণ্ড ৰেজিষ্টাৰ যদিহে আপোনালোকে ৰেজিষ্টাৰটো কমপ্লিট কৰিছে তেতিয়াহলে আপোনালোকে লগইন অপচনৰ ক্লিক কৰি লগইন হ'ব লাগিব যেহেতু মই প্ৰথমবাৰৰ কাৰণে ৰেজিষ্টাৰ কৰি আছো তাৰ কাৰণে মই ৰেজিষ্টাৰত ক্লিক কৰিছো আৰু ৰেজিষ্টাৰটো দেখুৱাৰ আগতে এটা কথা জনাই দিছো ইয়াতে ইনষ্ট্ৰাকচন দিয়া হৈছে যে ফটোৰ সাইজটো আপোনালোকৰ কিমান লাগিব সিগনেচাৰ সাইজ কিমান হ'ব লাগিব যিখিনি আপোনালোকে ডকুমেন্টস আপলোড কৰিব তাৰ সাইজটো কিমান হ'ব লাগিব আৰু যিখিনি সাইজ সেই সাইজটো আপোনালোকে নিজৰ মোবাইলতে কেনেকৈ বনাব তাৰ ওপৰত মই অলৰেডি এটা ভিডিও বনাইছো যদিহে আপোনালোকে সেই ভিডিওটো চোৱা নাই মই এই ভিডিওটোৰ ডেসক্ৰিপচনত লিংক দিয়া থাকিব তাৰ জৰিয়তে আপোনালোকে সেই ভিডিওটো চাই কিনে আপোনালোকৰ যিখিনি ডকুমেন্ট সিগনেচাৰ ফটো তাৰ সাইজটো মিলাই ল'ব পাৰিব এতিয়া ৰেজিষ্টাৰটো আপোনালোকে কেনেকৈ কৰিব ইয়াতে দিয়া হৈছে ক্যান্ডিডেট নেম আপোনালোকৰ ফুল নামটো বহাই দিব ফাদাৰ্স নেম বহাব মাদাৰ্স নেম বহাই দিব ফোন নাম্বাৰ বহাই দিব এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰ যেটো হয় যিখিনি সাৰ্টিফিকেট আপোনালোকে এমপ্লয়মেন্ট এক্সচেঞ্জ অফিচত গৈ কিনে ৰেজিষ্ট্ৰেচন কৰিছে তাৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ হয় সেইটো আপোনালোকে ইয়াতে বহাই দিব আৰু যদিহে আপোনালোকৰ এমপ্লয়মেন্ট সাৰ্টিফিকেট নাই সেইখন কেনেকৈ আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰে তাৰ ওপৰত মই অলৰেডি ভিডিও বনাইছো সেই ভিডিওটো চাই কিনে আপোনালোকে অনলাইন কৰিব পাৰে নেক্সট আহি গ'ল আপোনালোকৰ হাইয়েষ্ট কোৱালিফিকেশন এইটো আপোনালোকে সিলেক্ট কৰিব যেহেতু মই এইচএস পাস কৰিছো এইটো মই এইচএস দিছো আৰু ডিস্ট্ৰিক্টখন আপোনালোকে সিলেক্ট কৰিব ইয়াতে 34খন ডিস্ট্ৰিক্ট আহি গৈছে আৰু মোৰ ডিস্ট্ৰিক্ট হৈছে বাক্সা নেক্সট আহি গ'ল জেন্ডাৰ যেটো হয় আপোনালোকৰ এইটো সিলেক্ট কৰিব নেক্সট আহি গ'ল কাষ্ট এইটো মেইন বস্তু যদিহে আপোনালোকে EWS সিলেক্ট কৰে বা আপুনি জেনাৰেল ক্যান্ডিডেট তেতিয়া কিন্তু আপোনালোকে পিছত এইটো চেঞ্জ কৰিব নোৱাৰে তাৰ কাৰণে আপোনালোকে EWS টো আপলোড কৰিবই লাগিব যদি আপোনালোকে জেনাৰেল ক্যান্ডিডেট EWS সিলেক্ট কৰি দিয়ে তেতিয়া কিন্তু আপোনালোকে পিছত পস্তাব লাগিব তাৰ কাৰণে জনাই দিছো এইটো আপোনালোকে যি কাষ্ট হয় হেতুই আপোনালোকে সিলেক্ট কৰিব যেহেতু মই জেনাৰেল সিলেক্ট কৰিছো নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থটো আহি যাব ডেট অফ বাৰ্থটো আপোনালোকে এনেকৈ সিলেক্ট কৰিব লাগিব ইয়াতে আহি গৈছে ইয়াতে যাব আপোনালোকৰ যেটো ডেট হয় হেতু আপোনালোকে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকৰ যেটো মাহ হয় হেতু আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত তাৰিখটো আপোনালোকে সিলেক্ট কৰিব সিলেক্ট হোৱাৰ পিছত ইয়াতে দেখিছে আপোনালোকে প্লিজ চেক এণ্ড কনফাৰ্ম ইউৰ ডিটেইলছ বিফৰ ৰেজিষ্ট্ৰেচন that one submitted cannot be changed যদি এবাৰ আপোনালোকে ৰেজিষ্টাৰ কৰে বা আপোনালোকৰ ভুল হৈছে কিন্তু নেক্সট টাইম আপোনালোকে ইয়াৰ কাৰণে শুদ্ধ কৰিব নোৱাৰে তাৰ কাৰণে জনাই দিছো এইখিনি আপোনালোকে ভাল ধৰণে চাই ল'ব চাই লৈ কিনে আপোনালোকে ৰেজিষ্টাৰটো কমপ্লিট কৰিব নেক্সট আহি গ'ল ইয়াতে ক্লিক কৰি দিব আপোনালোকে ক্লিক কৰাৰ পিছত যেটো সাবমিট অপচন যেটো ৰেজিষ্টাৰ অপচন দেখা পাইছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব
ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে যিটো আপোনালোকে মোবাইল নম্বৰ ব্যৱহাৰ কৰিছিল তাত এটা OTP আহি যাব আৰু সেই OTPটো আপোনালোকে ইয়াতে বহাব লাগিব। বহাই কিনে ইয়াতে ছাবমিট অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনালোকৰ ছাকচেছফুলি এইটো যিটো ৰিক্ৰুটমেণ্ট ID হয় সেইটো আপোনালোকৰ আহি যাব। লগতে আপোনালোকৰ ছাকচেছফুলি ৰেজিষ্টাৰ হৈ যাব আৰু এইটো আপোনালোকে কপি কৰি ল'ব পাৰে। আৰু নেক্সট আপোনালোকে যিটো অপশ্যন দেখিছে গো টু লগইন, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। আৰু আপোনালোকে তেনেকৈও লগইনটো হ'ব পাৰে। মই এনেকৈয়ে লগইনটো হ'ম। ইয়াতে দেখিছে লগইন অপশ্যন, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। আৰু যিটো আপোনালোকৰ মোবাইল নম্বৰত পঠোৱা হৈছে সেই মোবাইল নম্বৰত যিটো ৰিক্ৰুটমেণ্ট ID আপোনালোকক পঠোৱা হৈছে সেই ৰিক্ৰুটমেণ্ট IDটো আপোনালোকে ইয়াতে বহাই দিব। বহাই দিয়াৰ পাছত যিটো ফোন নম্বৰ আছে সেইটো আপোনালোকে ইয়াতে বহাব। বহাই কিনে ইয়াতে ডেট অফ বাৰ্থটো চিলেক্ট কৰি আপোনালোকে চিলেক্ট কৰি ল'ব। নেক্সট আপোনালোকে যিটো লগইন অপশ্যন দেখা পাব ইয়াতে আপোনালোকে ক্লিক কৰি দিব। আৰু তাৰপিছত আপোনালোকৰ যিটো ডাছবৰ্ড হয় সেইটো আপোনালোকৰ আহি যাব। ইয়াতে নাম থাকিব, ফোন নম্বৰ থাকিব, কাষ্টটো থাকিব আৰু এতিয়া আপোনালোকে কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব, কোনটো পষ্টৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন মিলিছে সেইখিনি আপোনালোকে ইয়াতে দেখাই পাব। মই SI পষ্টৰ কাৰণে এপ্লাই কৰিব নোৱাৰোঁ, যিহেতু মই HS কোৱালিফিকেশ্যনটো ক্লিক কৰিছোঁ। আৰু ইয়াতে দুটা পষ্টৰ কাৰণে মই এপ্লাই কৰিব পাৰিম, যিটো হৈছে আপোনালোকৰ ABUB কনষ্টেবলৰ, ইয়াতে মই এপ্লাই কৰিব পাৰিম। আৰু যিটো কামাণ্ডো পষ্ট আছে তাতো মই এপ্লাই কৰিব পাৰিম। যিহেতু মই প্ৰথম এপ্লাই কৰিম ABUB কাৰণে, ইয়াতে মই এপ্লাইত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছতে প্ৰথম ষ্টেপটো আহি যাব আৰু ইয়াতে আপোনালোকে এইখিনি যদি আছে এইখিনি আপোনালোকে ES কৰিব লাগিব। যিহেতু মোৰ নাই তাৰ কাৰণে মই ন' কৰিছোঁ। হোমগাৰ্ড এক্সপিৰিয়েঞ্চ নাই, ন'। PDP নাই, ন'। নেক্সট FMO নাই, ন'। তাৰপিছত SPOৰো নাই, ন' কৰিছোঁ। NCC নাই, ন' কৰিছোঁ। স্পৰ্টছ চাৰ্টিফিকেট নাই, ন' কৰিছোঁ। আৰু নাই যেতিয়া আপোনালোকে কোনো ধৰণৰ চাৰ্টিফিকেট ইয়াতে আপলোড কৰিব নালাগে। আৰু ইয়াতে দিয়াই হৈছে ডকুমেণ্ট যিখিনি আপোনালোকে আপলোড কৰিব 300 KB ভিতৰত হ'ব লাগিব। নেক্সট আহি গ'ল আপোনালোকৰ যিটো ছেভ এণ্ড প্ৰচেছ, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ আকৌ এটা ষ্টেপ আহিব আৰু ইয়াতে আপোনালোকে পষ্টটো চিলেক্ট কৰিব লাগিব। যিহেতু মই প্ৰথম পষ্ট চিলেক্ট কৰিছোঁ কনষ্টেবল আৰ্ম ব্ৰাঞ্চ, যিটো লাল টুপি হয় তাত মই চিলেক্ট কৰিছোঁ। নেক্সট কৰিছোঁ কনষ্টেবল GD, ইয়াতে ক্লিক কৰি আপোনালোকে ছেভ এণ্ড প্ৰচেছ কৰিব। প্ৰচেছ কৰাৰ পিছত আপোনালোকৰ দ্বিতীয় ষ্টেপ আহিব আৰু ইয়াতে আপোনালোকে প্ৰিফাৰেঞ্চটো দিব লাগিব। মই প্ৰথম প্ৰিফাৰেঞ্চ দিছোঁ কনষ্টেবল আৰ্ম ব্ৰাঞ্চ আৰু নেক্সট দিম মই আনআৰ্ম ব্ৰাঞ্চ। এইটো দিয়াৰ পিছত আপোনালোকে যিটো ছেভ এণ্ড প্ৰচেছ আছে ইয়াতে আপোনালোকে ক্লিক কৰিব। আৰু যিহেতু মোৰ আহি গ'ল আৰু ইয়াতে মই এইখিনি ডকুমেণ্ট আপলোড কৰিব লাগিব। কাষ্ট চাৰ্টিফিকেট অলৰেডি মই আপলোড কৰিছোঁ। আৰু যদি আপোনালোকে এইটো চাব বিচাৰে তেতিয়াহ'লে ভিউত আপোনালোকে ক্লিক কৰিব। ভিউত ক্লিক কৰাৰ পিছতে আপোনালোকৰ চাৰ্টিফিকেটখন আপোনালোকে দেখা পাব, দেখুৱাই আছোঁ। আৰু এইখন হৈছে মোৰ কাষ্ট চাৰ্টিফিকেট। আৰু চেঞ্জ কৰিব বিচাৰিলে ইয়াতে আপোনালোকে ক্লিক কৰি এইটো চেঞ্জো কৰিব পাৰে। নেক্সট আহি গ'ল পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট, যিখন PRC যদি আছে আপলোড কৰিব, যদি নাই আপোনালোকে ডমিচিয়েল বা এফিডেভিট বা আধাৰ কাৰ্ড আপোনালোকে এপ্লাই কৰিব পাৰে। নেক্সট আহি গ'ল এজ প্ৰুফ। এজ প্ৰুফৰ কাৰণে আপোনালোকে যিখন HSLCৰ এডমিট কাৰ্ড সেইখন আপোনালোকে আপলোড কৰিব। নেক্সট আহি গ'ল আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, এইখন আপোনালোকে আপলোড কৰিব। আৰু যিটো চাইজ দিয়া হৈছে ইয়াতে আপোনালোকে ক্লিক কৰিলে চাইজটো গমেই পাব কিমান চাইজ হ'ব লাগিব। ইয়াতে দিয়া হৈছে 300 KB ভিতৰত হ'ব লাগিব। আৰু চাইজটো দিয়া হৈছে JPG বা PNG চাইজত আপোনালোকে বনাব লাগিব। আৰু নেক্সট আহি গ'ল ফটো আৰু নেক্সট আহি গ'ল আপোনালোকৰ ছিগনেচাৰ। গোটেইখিনি মই আপলোড দিছোঁ আৰু ইয়াতে মই ফিল আপ কৰিছোঁ পাৰ্চনেল ইনফৰমেশ্যন। নামটো আপোনালোকে ইয়াতে বহাই দিব, ফাদাৰ্ছ নেম বহাব, মাদাৰ্ছ নেম বহাব, এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ বহাব, এইটো আপোনালোকৰ নেশ্যনেলিটি চিলেক্ট কৰিব, তাৰপিছত ৰিলিজন চিলেক্ট কৰিব, ইমেইল ID বহাই দিব, ফোন নম্বৰ বহাই দিব। যদি এডিশ্যনেল ফোন নম্বৰ দিব বিচাৰে তেতিয়াহ'লে ইয়াতে দিব পাৰে। নেক্সট আহি গ'ল আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছ আৰু যিটো আপোনালোকৰ যিটো এড্ৰেছ ইয়াতে আপোনালোকে বহাই দিব। এই এড্ৰেছটো আৰু এই এড্ৰেছটো যদি ছেম হয় তেতিয়াহ'লে ছেমত আপোনালোকে ক্লিক কৰি দিব। যিহেতু মোৰ ছেম হয়, ছেম ক্লিক কৰিছোঁ। নেক্সট আহি গ'ল আপোনালোকৰ ডিষ্ট্ৰিক্টটো আপোনালোকৰ চিলেক্ট থাকিব। পুলিচ ষ্টেচনটো আপোনালোকে চিলেক্ট কৰিব লাগিব। পিন নম্বৰটো আপোনালোকে বহাই দিব। ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰিব লাগিব। পুলিচ ষ্টেচনটো আপোনালোকে চিলেক্ট কৰক। পিন নম্বৰটো বহাই দিয়ক। বহাই দি কিনে যিটো আপোনালোকে ইয়াতে দেখা পাইছে ছেভ এণ্ড প্ৰচেছ, ইয়াতে আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপোনালোকৰ ষ্টেপ নম্বৰ 4 আহি যাব আৰু ইয়াতে আপোনালোকৰ ক্লাছ 10ৰ ডিটেইলছখিনি ভৰাব লাগিব। যিহেতু মই সেৱা বহাই দিছোঁ, 2012 চনত মই পাছ কৰিছোঁ। পাৰ্চেণ্টেজটো ইয়াতে বহাই দিছোঁ আৰু যিখন মোৰ মাৰ্কশ্বিট হয় সেইখন মই ইয়াতে আপলোড কৰিছোঁ। যদি আপোনালোকে সেইখন চাব বিচাৰে তেতিয়াহ'লে ভিউত ক্লিক কৰিব। এইখন হৈছে মোৰ মাৰ্কশ্বিট। নেক্সট আহি গ'ল মোৰ 12 পাছ যিহেতু দিছোঁ, ইয়াতো মোৰ আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল এইটো চিলেক্ট কৰিছোঁ। ষ্ট্ৰীমটো মোৰ আৰ্টছ হয়, চিলেক্ট কৰিছোঁ। ইয়াৰ অফ পাছিং চিলেক্ট কৰিছোঁ। পাৰ্চেণ্টেজটো চিলেক্ট কৰিছোঁ। আপলোড ডকুমেণ্ট ইতিমধ্যে অলৰেডি আপলোড হৈ গৈছে আৰু ডকুমেণ্টছখিনিৰ চাইজ কেনেকৈ মিলোৱা হয় তাৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাইছোঁ। যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই, ভিডিঅ'টো চাই কিনে আপোনালোকৰ ছিগনেচাৰ, ফটো, ডকুমেণ্ট গোটেইখিনি চাব পাৰিব, বনাই ল'ব পাৰিব। নেক্সট আহি গ'ল আপোনালোকৰ ছেভ এণ্ড প্ৰিভিউ, ইয়াতে আপোনালোকে ক্লিক কৰিব।
আৰু যিখিনি আপোনালোকৰ ডিটেইলছ ফিল কৰিছে সেইখিনি এবাৰ আকৌ আপোনালোকে চাই ল'ব। যদিহে আপোনালোকে ফাইনেল ছাবমিট মাৰে তেতিয়াহ'লে আপোনালোকে এইখিনি শুদ্ধ কৰিব নোৱাৰিব। যিহেতু মোৰ গোটেইখিনি শুদ্ধ হৈছে, মই গোটেইখিনি চাই লৈছোঁ আৰু যি আপোনালোকে ডকুমেণ্টছ আপলোড কৰিছে এইটো আপোনালোকে ভিউ যাই কিনে আপোনালোকে চাই ল'ব পাৰিব। গোটেইখিনি মোৰ ছাবমিটেড হৈছে আৰু যিহেতু এইখিনি মোৰ নাই তেতিয়া মই ছাবমিট কৰা নাই। এতিয়া মোৰ যিটো কনফাৰ্ম অপশ্যন আছে এইটোত মই ক্লিক কৰিছোঁ আৰু ক্লিক কৰাৰ পিছতে ইয়াতে দেখা পাইছে আপোনালোকে প্লিজ চেক এণ্ড কনফাৰ্ম ইউৰ ডাটা বিফৰ ছাবমিটিং ডাট ওৱান্স ছাবমিটেড কেন নট বি এটেড। মানে এবাৰ যেতিয়া আপোনালোকে ছাবমিট কৰি দিব দ্বিতীয়বাৰ আপোনালোকে নোৱাৰে আকৌ শুদ্ধ কৰিব। ইয়াতে ইয়েছ কৰি দিব যিহেতু মোৰ শুদ্ধ হৈছে গোটেইখিনি। আৰু ফাইনেলি মোৰ ABUB কনষ্টেবলৰ কাৰণে এপ্লাই হৈ গ'ল। এতিয়া যিখন আমাৰ একনলেজমেণ্ট আছে এইখন মই ডাউনলোড কৰিব লাগে। ইয়াৰ কাৰণে মই ইয়াতে ক্লিক কৰি দিম আৰু এইখনে হৈছে মোৰ একনলেজমেণ্ট। ইতিমধ্যে মই ABUB কনষ্টেবলৰ কাৰণে নিজৰ মোবাইলতে এনেকৈ এপ্লাই কৰিলোঁ। এনেকৈ আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু যদি মোৰ ইনফৰমেশ্যনখিনি দিয়াত কিবা স্পেলিং মিষ্টেক হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে, যিহেতু মই ভিডিঅ'টো অকণমান জল্দি বনাই আছোঁ। আৰু এতিয়া এটা ইম্পৰ্টেণ্ট কথা জনাই দিছোঁ। এতিয়া অলৰেডি মই ABUB কনষ্টেবলৰ কাৰণে এপ্লাই কৰিলোঁ। তাত মই যিখিনি ডকুমেণ্টছ আপলোড কৰিছোঁ এগেইন যদি মই এই কামাণ্ডো পষ্টৰ কাৰণে এপ্লাই কৰিব লাগে তেতিয়াহ'লে মই কোনো ধৰণৰ ডকুমেণ্টছ আকৌ আপলোড কৰিব নালাগে। সেইখিনি ডাটাই মোৰ আহি যাব। মাত্ৰ ইয়াতে আপোনালোকে এপ্লাইত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখাই পাইছে ষ্টেপ 1। মাত্ৰ মই এইখিনি ন' কৰি যাব লাগিব। ছেম প্ৰচেছ হয়, ন' এইখিনি যিহেতু মোৰ নাই। তাৰপিছত মোৰ যিটো ছেভ এণ্ড প্ৰিভিউ প্ৰচেছ অপশ্যন আছে ইয়াতে মই ক্লিক কৰিব লাগিব। মই এইটো এপ্লাই কৰিব নোৱাৰোঁ যিহেতু মোৰ এজটো নিমিলে। ধৰক আপোনালোকৰ তিনিওটা বস্তুৰ কাৰণে কোৱালিফিকেশ্যনখিনি মিলিছে। ধৰ আপোনালোকে প্ৰথমতে ছাব ইনস্পেক্টৰৰ কাৰণে এপ্লাই কৰিছে, তাত যিখিনি আপোনালোকে ডকুমেণ্ট আপলোড কৰিছে, নেক্সট আপোনালোকে এই যি ABUB বা যি কামাণ্ডোৰ পষ্ট আছে তাত আপোনালোকে আকৌ ডকুমেণ্ট আপলোড কৰিব নালাগে। সেই বস্তুখিনি আপোনালোকৰ ছেভ হৈ থাকিব, যিহেতু এটাই ৰিক্ৰুটমেণ্ট ID, এটাৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব পাৰে। এনেকৈ আপোনালোকে নিজৰ মোবাইলত অনলাইন আবেদন জনাব পাৰিব। কোনো ধৰণৰ আপোনালোকে দোকানত যাব নালাগে। এটকাও আপোনালোকৰ খৰচ নহয়। মাত্ৰ যিখিনি ফটো ডকুমেণ্ট বা যিখিনি ছিগনেচাৰৰ চাইজ, সেই চাইজ যদি আপোনালোকে মিলাব নোৱাৰে তেতিয়াহ'লে মোবাইলৰ কেমেৰাৰে যিখিনি ডকুমেণ্টছ হয় সেইখিনি আপোনালোকে ফটো তুলি ল'ব। তাৰপিছত যিটো মই ভিডিঅ' আপলোড কৰিছিলোঁ ফটো চাইজ কেনেকৈ মিলাই বা ছিগনেচাৰ কেনেকৈ মিলাই, সেই ভিডিঅ'টো চাই কিনে আপোনালোকে গোটেইখিনি কৰিব পাৰিব। আৰু ভিডিঅ'টোত ইমানখিনিয়ে আছিলে। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব, যাতে যিখিনি বন্ধু বান্ধৱীয়ে মোবাইলত এপ্লাই কৰিম বুলি ভাবি আছে তেখেতসকলেও যাতে এপ্লাই কৰিব পাৰে। আৰু যদি মোৰ কিবা স্পেলিং মিষ্টেক হৈছে ভিডিঅ'টোত তেতিয়াহ'লে মোক কমেণ্ট কৰি জনালে হ'ল, কাৰণ মই ভিডিঅ'টো অকণমান জল্দি বনাই আছোঁ। আৰু আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে জয় আই অসম।